বন্ধুসকল হেপি দিওয়ালি আজি দেওয়ালির উপরতে ব্লগ বনোয়া হয়েছে আর দেওয়ালি আপনার শুভেচ্ছা জানাইছো আজি দেওয়ালিত কি কি করলো কেনেকে কত যাম কেনেকে দেওয়ালি উদযাপন করছো তার উপরে আপনার ব্লগটি দিয়া আছে আর মোর ইউটিউব চ্যানেলটো সাবস্ক্রাইব না করা যদি প্লিজ সাবস্ক্রাইব করে দিব আর দেওয়ালি ভাল লাগে মানে সবে নিজের নিজের ঘরবিলাক সজায় আর আমারও দেউতাই সজাইছে দেওয়ালি লাইট চাইট লগাইছে ডেকোরেশন করেছে আর আর যাতে সবর জীবনলে ভাল সুখ আহে সবর জীবন দুঃখ কষ্ট থাকে মোর জীবনও দুঃখ কষ্ট আছে কেতিয়াবা আপনাদের মাজত শেয়ারও করি মই কেতিয়াবা এতিয়া নকৰো কারণ মই নতুনকে এতিয়া ইউটিউব চ্যানেল খোলা হৈছে তো বেছি দিন হোৱা নাই কেতিয়াবা মাজত হলে আপনাদের যেন সাবস্ক্রাইব বহুত বাড়ি তেতিয়া মই নিজের মনের কথাবিল কম মোৰ জীবনের লাইফের কথা আৰু আহকচোন মোৰ ভিডিঅ'বিলাক চাই যাওক দেৱালী এতিয়া দেৱালী এনেকৈ ডেকোৰেশ্যন কৰিছে বহুত ধুনীয়া লাগিছে আগতে বেছি বহুত বেছি ভাল কৰে কিন্তু এবাৰ মানে দেৱালী ডেকোৰেশ্যনটো ইমান কৰা নহ'ল কাৰণ যেতিয়া ল'ৰাকেইটাক মনতে নাহিলে আজি মানে লাষ্ট মানে দেউতাই ল'ৰাকেইটা অহা নাই এটা এজন চিনাকি ল'ৰা এজনে আজি মানে লগাই থৈ গ'ল মানে সেই ল'ৰাকেইটা নাহিলে লাইট লগাবৰ কাৰণে সেইটো কাৰণে ইমান ডেকোৰেশ্যন দিব নালাগে লগে একদম আৰু আন্ধাৰ হৈ গৈছে লগে লগাই হেৰি কৰিছে এয়া দেউতাই গেট এখন বনাইছে দেৱালী বুলি আগতে দেউতাই বহুত দেৱালী বুলি বহুত মানে ভালধৰণে উদযাপন কৰি যায় আৰু বহুত বম চম ফুটায় এবাৰ কিন্তু বম ফুটাটো কমাই দিছে কাৰণ বম মানে বম ফুটালে বহুত ধোঁৱা হয় আৰু আৰু মানুহবিলাকে সাৱধানো হ'ব লাগিব কাৰণ এই দেৱালীৰ পিছতে যাৰ মানে এজমা প্ৰব্লেম আছে এনেকুৱা মানুহৰ বহুত প্ৰব্লেম হয় মোৰো এজমা প্ৰব্লেম আছে দেৱালীৰ পিছতে মোৰ বহুত প্ৰব্লেম দিয়ে এজমা মানে আগতে খুব দিছে এতিয়া বহুত কমিলে কিন্তু সেইকাৰণে মাস্ক পিন্ধিব আৰু বেছিকৈ জুই চলে বা চাকি তাকিবিলাক সাৱধান হ'ব কাৰণ দেৱালীৰ পৰা কিমান ঘৰ ফূৰ্তি কৰোঁতে বহুতৰ ঘৰো জ্বলে বমৰ পৰা হাতো মানে হাতত গাত জুইও লাগে বহুতৰ এনেকুৱা হয় সেইকাৰণে সাৱধান হ'ব কথাখিনি ক'ত যদি ভুল হৈছে মাফ কৰি দিব আৰু মানে ভালকৈ সাৱধানে দেৱালীটো উদযাপন কৰিব আৰু এয়া আমাৰ দেউতাই ইমান ধুনীয়াকৈ কৰিছে আছোঁ মই দেখুৱাইছোঁ এয়া চাওক দেউতাই ইমান ধুনীয়াকৈ বনাইছে গেটখন আৰু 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 দুখনতো বহুত ধুনীয়া লাইটৰ ডেকৰেশ্যন কৰে আপোনাক মই ভিডিঅ' দেখাই যাম বহুত ধুনীয়াকৈ লগায় আৰু সবে যাতে এনজয় কৰক আৰু দেৱালীৰ পিছত ভাল লাগে ঠাণ্ডাটো বেছি পৰে তেতিয়া নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী টু জানুৱাৰী এইখিনি মাহকেইটাত বহুতেই বেছি ভাল লাগে কাৰণ ঠাণ্ডা আহি যায় আৰু পিকনিক হয় তাৰপিছত বিহু আহে মাঘ বিহু আহে বহুতেই ভাল লাগে দেৱালীৰ পিছৰ পৰা বেছি ভাল লাগে আৰু ৰংগোলীটো মানে ইমান ভাল নাই হোৱা মানে যোৱা বছৰ বেছি ৰংগোলীবিলাক ধুনীয়া হৈছিলে কাৰণ ফুল আছিলে কাৰণ এবাৰ অইল মাৰ্কেটলৈ গৈছিলোঁ আজি ফুলেই শেষ হৈ থাকিলে আৰু দোকান দুখনেই আছে ইমান ডাঙৰ দোকান নহয় এই চিম্পুলকৈ ৰংগোলী নিচিনাকৈ বনাই দিছোঁ আৰু দুটা গণেশ বনাইছোঁ আৰু এই চাকি দিছোঁ আৰু দেৰিও হৈ গ'ল মোৰ ৰংগোলী কৰোঁতে ল'ৰাটো বহুত দিগদাৰ দি আছিলে সেইটো মই সেইটো কাৰণে চিম্পুলকৈ কৰি দিলোঁ ৰংগোলীটো এয়া চাকি জ্বলাইছোঁ ভাইটি নহয় বা হয় ভণ্টি হয়
কি কৰিছা? হাই ফ্ৰেণ্ডছ, কৈ দিয়া। দশটা বাজিবলে হল আর মো লো আমনি কৈছে। আর মো ব্লগটো চাই কেনকা বলে প্লিজ লাইক আর লাইক এটা করে দিব, সাবস্ক্রাইব নাই যদি প্লিজ সাবস্ক্রাইব করে দিব।